ঈশ্বৰৰ প্ৰশংসা হওক আৰু গুৰুদেৱলৈ মই কোটি কোটি ধন্যবাদ জনাইছোঁ আৰু মহান প্ৰভু যীশুলৈ কোটি কোটি ধন্যবাদ জনাইছোঁ। মোৰ নাৰ্ভৰ প্ৰব্লেম আছিলে আৰু সেই প্ৰব্লেমৰ পৰা মই মাজতে মানে একেবাৰে ভাল পাইছিলোঁ। তাৰপিছত আকৌ মাজতে মোৰ অলপমান মন খেলি মেলি হোৱাৰ বাবে প্ৰাৰ্থনা অকণমান এৰা ধৰা কৰাৰ কাৰণে মোৰ আকৌ বিষবোৰ হৈছে ঘৰ খেলি মেলিৰ কাৰণে, ল'ৰা ছোৱালী খেলি মেলিৰ কাৰণে। তাৰপিছত মই আকৌ প্ৰাৰ্থনা খুব এৰা ধৰাকৈ কৰি আছোঁ, এতিয়াও মন খেলি মেলি হৈ আছে। আকৌ মোৰ সম্পূৰ্ণ গা বিষ আৰু ভৰি বিষ সকলো আৰু গেছৰ প্ৰব্লেম আছিলে, সেইটো ভাল পাইছিলোঁ আগে, এতিয়া আকৌ মানে চব বেমাৰবোৰ হৈছে। মই প্ৰাৰ্থনালৈ খুব দেওবাৰ প্ৰাৰ্থনালৈ আৰু এৰা ধৰাকৈ মণ্ডললৈ এই সাপেখিনি মণ্ডললৈ এৰা ধৰাকৈ আহিবলগীয়া নিচিনা আছে। মোৰ অকলশৰীয়া মানুহজনো নাই, দুটা ল'ৰা ডাঙৰ দেউতা সৰুতে বিয়া পাতিলে, সেই খেলি মেলিৰ পৰা মই প্ৰাৰ্থনালৈ আহিব নোৱাৰোঁ। কেতিয়াবা কৰোঁ কেতিয়াবা নকৰোঁ প্ৰাৰ্থনা, সেইটো কাৰণে মোৰ সম্পূৰ্ণ আকৌ বেমাৰবিলাক হৈছে। সেই বেমাৰবোৰ আজি মোৰ খুব গাৰ গৰম লাগিছে আৰু বিষ বেছি হৈছে, এইবিলাক প্ৰাৰ্থনা যেতিয়া কৰি আছিলোঁ। তাৰপিছত মোৰ এতিয়া মানে গাটো গৰমে লাগি আছে আৰু বিষটো কিন্তু অলপমান পাতল পাইছোঁ। সেয়াই মই প্ৰাৰ্থনা কৰাৰ পিছতে পাতল পাইছোঁ, এতিয়া ভাল পাইছে ন? এতিয়া ভাল লাগিছে, ঠিক আছে। ঈশ্বৰ প্ৰশংসা হওক।